Se va a comer.
পৰা দক্ষিণ কামৰূপ বিহুৱা বিহুৱতীক সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থকা কলহী সামাজিক সংঘৰ সন্মানীয় সভাপতি হাফিজ আহমেদ ডাৱৰীয়া, এই অনুষ্ঠানত উপস্থিত থকা নিখিল ৰাভা ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক প্ৰদীপ ৰাভা ডাৱৰীয়া, আৰক্ষী বিষয়া কপিল পাঠককে সমক্ষ কৰি মঞ্চত অনিষ্ট বিশিষ্ট ব্যক্তিসকল, কলহী সামাজিক সংঘৰ সাধাৰণ সম্পাদকে সমক্ষ কৰি কৰ্মকৰ্তা উদ্যোক্তাসকল, অনুৰোধ জনাইছো জুবি দাস, চুমি দাস চমৰীয়া, চুমি দাস হাত স্থাপন দিবলৈ আমি অনুৰোধ জনাইছো, তেতিয়াহে তেখেতসকলে উৎসাহ পাব। ময়াৰক্ষী ভৰালী, ময়াৰক্ষী ভৰালী ধনমণি কলিতা, ধনমণি কলিতা ধনমণি কলিতা উপাসনা দেৱী, উপাসনা দেৱী যাব ধনমণি কলিতা উপাসনা দেৱী গতিকে ছবি এখন নিৰ্মাণ কৰোঁতে 4 বছৰ লগা মানে আমি যথেষ্ট সাৱধান আৰু যথেষ্ট আমি বহু পৰিকল্পনা আগবাঢ়িবলগীয়া হৈছে। গতিকে ইমান পৰিকল্পনা আগবঢ়াৰ পাছত মোৰ 27টা বছৰ এই অভিজ্ঞতা ব্যৱহাৰ কৰি কৰাৰ পাছত মই ডেফিনেটলি বিশ্বাস কৰিব পাৰোঁ যে বক্স অফিচৰ কথা যিহেতু কোনো ক'ব নোৱাৰে, ছবি হিট হয় নহয় কিন্তু এখন ভাল ছবি উপহাৰ দিব লাগিব। আৰু মই যিহেতু বেলেগ পেচাগতভাৱে একোৱেই নকৰোঁ, অকল অভিনয় কৰোঁ। নমস্কাৰ, এই ছবিখন মই পরিচালনা কৰিছিলোঁ আৰু সম্পাদনা কৰিছিলোঁ, চিত্রনাট্য লিখিছোঁ। ৰবিদাৰ লগত মোৰ প্ৰথম কাম আৰু মই বিৰাট সৌভাগ্যবান যে ৰবিদাৰে মোক এইটো সুযোগ দিলে এখন চিনেমা পৰিচালনা কৰাৰ। আৰু মই ট্ৰেইলাৰটো যদি চাইছে আপোনালোকে দেখিব, তাত অলপ নতুন দেখিব, নতুন দেখিছেনে? নাইচ, গতিকে ট্ৰেইলাৰটো ভাল পাইছে যদি চিনেমাখন নিশ্চয় চাব আপোনালোকে, অনুৰোধ জনাইছোঁ। আৰু এতিয়া মই বিশেষ নকওঁ, আমাৰ এটা গান আছে, গানটোত এটা এষাৰ কথা আছে যে চব কাম বন সামৰি মাহী পেহী খুৰী জলদি যাওঁ চিঞৰি। পলম কৰিবলৈ আপোনালোকক বহাগ বিহুৰ অনুৰোধ জনাইছো, অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা আশা কৰিছো। ঈশ্বৰে আপোনালোকক এই বছৰটো সুন্দৰকৈ পাৰ কৰি দিয়ক, আপোনালোক আদায় দীৰ্ঘায়ু হওক, সুস্বাস্থ্যৱান হওক আৰু ছয়গাঁওবাসী ৰাইজ বিশ্বৰ দৰবাৰত জিলিকি উঠক, তাকে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছো। বহুত বহুত ধন্যবাদ ইমান ধৈৰ্য সহকাৰে আমাৰ কথা শুনাৰ বাবে। এতিয়া মঞ্চ আগবঢ়াই দিছো আপোনালোকক ইয়াৰ পৰৱৰ্তী অনুষ্ঠানবোৰৰ বাবে। ধন্যবাদ, শুভৰাত্ৰি। শ্ৰীযুত ৰবি শৰ্মা, অভিনেত্ৰী প্ৰিয় পল্লৱী, আপোনালোক আটাইকেইগৰাকীকে আমি কলহী সামাজিক সংঘৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এইবাৰ আপোনালোকৰ সন্মুখত আমি আগবঢ়াই দিছোঁ আমাৰ আজিৰ এই ভোগলী বিহুৰ লগত সংগতি ৰাখি
আমন্ত্রণ জানা আপনার আটাইরে রচিত কণ্ঠশিল্পী রূপাঙ্কিতা আর অলঙ্কিতার গীত অনুষ্ঠান সেখানে ধৈর্য সহকারে আমার বাকি जरूरत को मिलेगा लोन तो हुआ ना यही सही लोन।